নমস্কাৰ তোমালোকক এডোজনলৈ স্বাগতম জনাইছোঁ এইটো দশম শ্ৰেণীৰ ট্ৰিকোনোমিতি নামৰ পাঠটো এঘাৰ নম্বৰ ভিডিঅ' আজি আমি এটা নতুন টপিকৰ বিষয়ে আলোচনা কৰিম যিসকলে আগৰ ট্ৰিকোনোমিটি ভিডিঅ'বোৰ চোৱা নাই তেওঁলোকে ওপৰৰ আই বটনত লিংক পাবা আৰু তলত ডেছক্ৰিপশ্যনত লিংক পাবা সেই ভিডিঅ'খিনি চাইহে এই পাঠটোলৈ আহিবা ঠিক আছে আজি আমি ডিছকাছ কৰিম পুৰক কোনৰ ট্ৰিকোনোমিত্ত্ৰিক অনুপাত মানে ইংলিছত ক'ব গ'লে ট্ৰিকোণুমেটিক ৰেচিঅছ অফ কমপ্লিমেণ্টেৰী এংগুল তোমালোকে আগৰ শ্ৰেণীত পঢ়ি আছা পঢ়ি আহিছা পুৰষ কোণৰ বিষয়ে দুটা কোণক পুৰষ কোণ বুলি কেতিয়া কয় যেতিয়া সিহঁতৰ যোগ ফলটো নব্বৈ ডিগ্ৰী হয় ঠিক আছে ধৰি লোৱা দুটা এংগুল আছে এ আৰু বি এই এংগুলকেইটাত আমি কমপ্লিমেণ্টেৰী এংগুল বা অসমীয়াত ক'ব গ'লে পুৰষ কোণ বুলি কেতিয়া ক'ম যদিহে এই এংগুলকেইটা যোগ ফলটো মানে এ প্লাছ বিটো কিমান হ'ব লাগিব নাইণ্টি ডিগ্ৰী হ'ব লাগিব কথাটো বুজি পাইছানে দুটা কোণক পুৰক কোণ বুলি ক'ব যদি সিহঁতৰ যোগ ফলটো নাইণ্টি ডিগ্ৰী হয় তেন্তে আমি এনেকুৱা কোণৰ আজি টিকোণমেটিক ৰেচিঅ'বোৰ বিষয়ে পঢ়িম আৰু ইয়াত কেইটামান ফৰ্মুলা আছে ফৰ্মুলেইটা তোমালোকে মনত ৰাখিব লাগিব ছটামান ফৰ্মুলা ছটা ফৰ্মুলাক আমি সংক্ষেপে তিনিটামান বুলিও ক'ব পাৰোঁ কাৰণ এটা আনটো ওলটা হয় তুমি এটা মনত থাকিলে আনটো লগতো মনত থাকিব ঠিক তেনেকৈ তুমি তিনিটামান মানে মেইন ফৰ্মুলা তিনিটা তাকে ওলটাই ওলটাই আৰু এটা এটা হ'ব মানে ট'টেল ছটা ফৰ্মুলা আছে আৰু এই ফৰ্মুলাখিনিৰ ওপৰতে বেছকৈ এক্সেচাইজ এইট পইণ্ট থ্ৰীটো আছে সেই তুমি ফৰ্মুলাখিনি বুজি পাব লাগিব আৰু মনত থাকিব লাগিব ফৰ্মুলাকেইটা চাওঁ আহে এতিয়া কি কৈছে ফৰ্মুলাকেইটা প্ৰথম ফৰ্মুলাটো হ'ল চাইন নাইণ্টি ডিগ্ৰী মাইনাছ এ ইজুকেল টু কছ এ প্ৰথম ফৰ্মুলাটো কি বুলি ক'লোঁ মই চাইন নাইণ্টি ডিগ্ৰী মাইনাছ এ ইজুকেলটো ক কছ এ যদি মই নাইণ্টি ডিগ্ৰী মাইনাছ এংগুলটো আৰু লৈ পেলাই তাক যদি ছাইনৰ অনুপালিত হয় সেইটো কাৰ সমান হ'ব কছ এ সমান হ'ব ঠিক আছে এই ফৰ্মুলাকেইটা লিখাৰ আগতে তোমালোকক মই আৰু এটা কথা মনত পেলাই দিছোঁ আগৰ ভিডিঅ'বোৰত কৈছিলোঁ কি কৈছিলোঁ মই ছাইনটো কাৰ ওলোটা কৈছিলোঁ ছাইন আৰু কচটো পৰস্পৰ উল্টা ঠিক আছে ঠিক তেনেকৈ টেন আৰু কটটো পৰস্পৰৰ ওল্টা কটটো ঠিক তেনেকৈ চেক আৰু কচেকটো পৰস্পৰ উল্টা এইকেইটা কথা মনত থাকিলে তোমালোকে এই ফৰ্মুলাকেইটা অতি সহজে মনত থাকিব কি ছাইন আৰু কচ পৰস্পৰ ওল্টা টেন আৰু কট পৰস্পৰ ওল্টা আৰু চেক আৰু কচেক পৰস্পৰ ওলাটা মানে কাঁচিন কাঁচিন দুফালে আছে ঠিক আছে তেন্তে কি হ'ল তেন্তে প্ৰথম ফৰ্মুলাটোত কি গম পালোঁ ছাইন নাইণ্টি মাইনাছ এ ইযোৰকেলটো কচে এই ফৰ্মুলাটো ছাইনৰ কাৰণে লিখিলোঁ ঠিক তেনেকৈ মই ইয়াত কছৰ কাৰণেও লিখিব পাৰিম ইয়াৰ একে ফৰ্মুলাটো কি হ'ব তেন্তে কছ নাইণ্টি ডিগ্ৰী মাইনাছ এ ইযোৰটো কি হ'ব তেন্তে কি হ'ব ইয়াত ছাইনে হ'ব কথাটো বুজি পালানে মানে ছাইনটো কা উল্টা কছৰ কছটো কাৰ উলোটা ওলোটা মানে মানে ছাইন নাইণ্টি পৰা এ বিয়োগ কৰিলে কচ পাম ঠিক তেনেকৈ কছ নাইণ্টি পৰা এ বিয়োগ কৰিলে চাইনে পাম এইকেইটা প্ৰায় একেধৰণৰ ফৰ্মুলা হয়নে ঠিক তেনেকৈ ছেকেণ্ড ফৰ্মুলাটো কি হ'ব তেন্তে এইবাৰ টেনৰ ক্ষেত্ৰত টেন নাইণ্টি ডিগ্ৰী মাইনাছ এ এইযোৰকালটো কি হ'ব টেন টেনটো ক'লৈ কনভাৰ্ট হৈ যাব তেতিয়া কটলৈ কনভাৰ্ট হ'ব কট এ লিখিব পাৰিম মানে টেন নাইণ্টি ডিগ্ৰী মাইনাছ এ এইযোগটো কি তেন্তে কটে এইটোকে যদি মই আৰু ইয়াৰ লগৰ ফৰ্মুলাটো কেনেকৈ ধৰণে হ'ব কট যদি মই টেনৰ জেগাত কট লওঁ কট নাইণ্টি ডিগ্ৰী মাইনাছ এ এইযোৰ কালিটো কি হৈ যাব তেন্তে কটটো কাৰ ওলা টেন ঠিক আছে মই উল্টা মানে ইয়াত এইটো কথা কৈ থকা নাই উল্টা মানে মানে তোমালোকক এই অনু হেৰিটো তোমালোকৰ কি অন্য সেইটো ওল্টা কথা কোৱা নাই মই এনেকুৱা এই ওল্টাটোৰ কথা কৈ আছোঁ ঠিক আছে অনুপাতটো ওল্টা কৈছোঁ মানে ক'ত নাইণ্টি ডিগ্ৰী মাইনাছ এ আজিকালিটো কি তেন্তে টেনে এই ফৰ্মুলেইটা প্ৰায় একে ধৰণৰ এতিয়া ঠিক তেনেকৈ তিনি নম্বৰ ফৰ্মুলাটো চোৱা তিনি নম্বৰ ফৰ্মুলাটো কি তিনি নম্বৰ ফৰ্মুলাটো মই কি লিখিব পাৰিম ছেক নাইণ্টি ডিগ্ৰী মাইনাছ এ এইজিকেলটো কি লিখিম তেন্তে চেকটো কি লিখিব পাৰিম কচেক কচেক এই লিখিব পাৰিম কথাটো বুজি পাইছানে ঠিক তেনেকৈ কচেক নাইণ্টি ডিগ্ৰী মাইনাছ এ ইজুকেলি ইজুকেলটো কি লিখিব পাৰিম চেক মানে চাইনৰ ক্ষেত্ৰত যিটো হয় ঠিক তেনেকৈ কচৰ ক্ষেত্ৰত হ'ব টেনৰ ক্ষেত্ৰত যিটো হয় ঠিক তেনেকে কটৰ ক্ষেত্ৰত হ'ব চেকৰ ক্ষেত্ৰত যিটো হয় ঠিক তেনেকৈ কেকৰ ক্ষেত্ৰত হ'ব এইকেইটা মনত থাকিব লাগিব তেন্তে আমি ট'টেল কেইটা ফৰ্মুল পালোঁ এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা মানে মেইন ফৰ্মুলা তিনিটা প্ৰথমটো মনত থাকিলে তোমাৰ অট'মেটিক ছেকেণ্ডটো মনত থাকিব এইটো মনত থাকিলে এইটো মনত থাকিব এইটো মনত থাকিলে এইটো মানে ছাইন নাইণ্টি মাইনাছে এইযোৰ কালি কি ক'ই ঠিক তেনেকৈ তাক যদি মই ওলটাকৈ লিখোঁ কি হ'ব কছ নাইণ্টি মাইনাছে এইযোৰ কালি কি হ'ব ছাইনে আৰু ঠিক তেনেকৈ টেন নাইণ্টি মাইনা আছে এইযোগো কট এ আৰু কট নাইণ্টি ডিগ্ৰী মাইনাছে এইযোৰ কালি টেনে ছেক নাইনটি ডিগ্ৰী নাইণ্টি ডিগ্ৰী মাইনাছ এই জোক কেলোঁ কচে কে ঠিক তেনেকৈ কচেক নাইণ্টি ডিগ্ৰী মাইনাছ এই জোকেলো ছেকে এই ফৰ্মুলাকেইটাৰ ওপৰত বেছি বেছিকৈ তোমাৰ এইট পইণ্ট থ্ৰী অনুশীলনটো আছে আৰু তোমালোকে দেখিছা এই ফৰ্মুলাখিনি কিন্তু একদম বেছিক ফৰ্মুলা কিন্তু এইখিনিৰ ওপৰতে বহুত ছাত্ৰ ছাত্ৰীয়ে অকণমান ভুল কৰে ইয়াতে অকণমান কনচেপ্ট এটা আছে সেই কনচেপ্টটো খেলি মেলি হোৱাৰ কাৰণে এইখিনিতে ভুল কানে যেতিয়া এইখিনি ফৰ্মুলাখিনি ঠিকেই আছে যেতিয়া আমি এইখিনিত অংকত এপ্লাই কৰিবলৈ যাওঁ তেতিয়া ল'ৰা ল'ৰা ছোৱালীয়ে ভুল কয় সেইকাৰণে মই এটা তোমালোকক লাইন এটা লিখাই দিম অসমীয়াত জাষ্ট তোমালোকৰ কথাবোৰ মনত থাকিবলৈ সেই লাইনটো যদি তোমালোকে মনত থাকাই থাকে তেতিয়া আমাৰ অনুশীলনী যিবোৰ অংক কৰিম বা যেতিয়া এই ফৰ্মুলাকেইটা ইউজ কৰিম অংকত তেতিয়া তোমালোকৰ খেলি মেলি নহয় সেই লাইনটো এইকেইটা ফৰ্ম ফৰ্মুলেইটা প্ৰথম লিখি লোৱা তাৰপৰা মই লাইন এটা লিখাম আমি নাইণ্টি ডিগ্ৰীৰ পৰা বিয়োগ কৰাৰ সময়ত বিয়োগ কৰাৰ সময়ত যদি কোনটো আমি নাইণ্টি ডিগ্ৰীৰ পৰা বিয় কৰোৱা সময়ত যদি কোনটো একেই ৰাখোঁ তেন্তে অনুপাতটো অনুপাতটো চেঞ্জ হ'ব আৰু কোনটো যদি চেঞ্জ কৰোঁ তেন্তে অনুপাতটো চেঞ্জ নহয় কি ক'লোঁ মই আমি নাইণ্টি ডিগ্ৰীৰ পৰা বিয়োগ কৰাৰ সময়ত যদি কোনটো একেই ৰাখোঁ তেন্তে অনুপাতটো চেঞ্জ হ'ব আৰু কোনটো যদি চেঞ্জ কৰোঁ তেন্তে অনুপাতটো চেঞ্জ নহয় এইটো তোমালোকে ভাবিছা এতিয়া তোমালোকে এই কথাটো ইমান বুজিব পৰা নাই যেতিয়া আমি অংকবোৰত এপ্লাই কৰিম বস্তুবোৰ তেতিয়া তোমালোকে এই লাইনটোৰ অৰ্থটো মন অৰ্থটো বুজি পাবা ঠিক আছে এই লাইনটো এনেই জাষ্ট অকণমান মনত ৰাখিবা কি ক'লোঁ মই নাইণ্টি ডিগ্ৰী বা বিয়োগ কৰা সময়ত যদি কোনটো একে ৰাখোঁ তেন্তে অনুপাতটো চেঞ্জ হ'ব যদি মই নাইণ্টি ডিগ্ৰী বা কোনো এটা কোন বিয়োগ কৰা সময়ত যদি অনুপাতটো ইফালেও মানে অনুপাতটো যদি মানে কোনটো যদি একে ৰাখোঁ তেন্তে অনুপাতটো চেঞ্জ হ'ব আৰু যদি কোনটো যদি চেঞ্জ কৰোঁ তেনেহ'লে অনুপাতটো চেঞ্জ নহয় এটা উদাহৰণ কৰিলে তোমালোকে বুজি পাবা মই এটা উদাহৰণ কৰি দিম এতিয়া এতিয়া উদাহৰণটো চোৱা উদাহৰণটোত আমি লিখিছোঁ কি ছাইন ফ'ৰ্টি ডিগ্ৰী মাইনাছ কছ ফিফটি ডিগ্ৰী ঠিক আছে তোমালোকে ভাবিছা আছিলে ইয়াত ছাইনৰ ফৰ্টি ডিগ্ৰী ভেলু বঢ়াই দিলে আৰু কছৰ ফৰ্টি ফিফটি ডিগ্ৰী বঢ়াই দিলে হ'ব কিন্তু আমি যিখিনি আমি তালিকা এতিয়া এতিয়া এতিয়ালৈকে পঢ়িলোঁ আমি তালিকাখনত কাৰ কাৰ মান জানোঁ কোনকেইটা ডিগ্ৰী জানো জিৰ' ডিগ্ৰী জানো থাৰ্টি ডিগ্ৰী জানো ফৰ্টি ফাইভো জানো ছিক্সটি জানো আৰু কাৰ জানো নাইণ্টি জানো জানো কিন্তু ফৰ্টি ডিগ্ৰী মান আৰু ফিফটি ডিগ্ৰী মান জানো নেকি নাজানো তেন্তে আমি তালিকাখনৰ সহায়ত এই মানটো উলিয়াব নোৱাৰোঁ তালিকাখনৰ সহায়ত আমি এই মানটো উলিয়াব নোৱাৰোঁ তেন্তে এইমানটো উলিয়াবলৈ আমি যে এতিয়া যিকেইটা ফৰ্মুলা পঢ়িলোঁ সেই ফৰ্মুলাকেইটাৰ সহায়ত এই মানটো উলিয়াব লাগিব আমি ফৰ্মুলেইটা কেনেকৈ পঢ়িছিলোঁ মনত আছে সবেই আৰু কি কৈছোঁ তোমালোকক ছাইনটো কা উল্টা বুলি কৈছিলোঁ ছাইন আৰু কচ পৰস্পৰ উল্টা ঠিক তেনেকৈ টেন টেন আৰু কট পৰস্পৰ উল্টা ঠিক তেনেকৈ চেক আৰু ক ছেকটো পৰস্পৰ উল্টা এই কনচেপ্টটোৰ ওপৰত হেৰি কৰি আৰু এই ওপৰ লাইনটোৰ ওপৰত বেছিছকৈ এইটো কৰিব লাগিব এনেকুৱা ধৰণৰ অংক কৰোঁতে তুমি সদায় এটা কথা মন কৰিব লাগিব প্ৰথম লাইনটো লিখি লোৱা ছাইন ফৰ্টি ডিগ্ৰী মাইনাছ কছ ফিফটি ডিগ্ৰী ইয়াত এটা কথা বুজি পালানে ইয়াত মই ভেলু বঢ়াই ডাইৰেক্ট ভেলু বঢ়াই কৰিব নোৱাৰোঁ কেলৈ কৰিব নোৱাৰোঁ আমি এই ভেলুকেইটা নাজানো ছাইনে ফ'ৰ্টি ডিগ্ৰীত কিমান দিয়ে কছে ফিফটি ডিগ্ৰীত কিমান দিয়ে তাৰ এটা ভেলু আছে নিশ্চয় কিন্তু আমি যিহেতু আমাৰ পাঠ্যক্ৰমত অন্তভুক্ত নহয় সেইখিনি ভেলুভ এইটো কৰিব নোৱাৰোঁ তেন্তে মই এতিয়া যিকেইটা কনচেপ্ট কৰিলোঁ সেইকেইটা ওপৰত বেছিছকৈ কৰিব লাগিব ইয়াত চোৱা এনেকৈ যদি দুটা থাকে সদায় আমি এটা অনুপাত চেঞ্জ কৰিম যদি ইয়াত দুটা অনুপাত আছে এটা ছাইনৰ অনুপাত এটা কি কচৰ অনুপাত মই এটা অনুপাত চেঞ্জ কৰিম আৰু আনটো অনুপাত চেঞ্জ নকৰোঁ সেইটো মনত ৰাখিবা এনেকৈ যদি দুটাকৈ থাকে মই এটা অনুপাত চেঞ্জ কৰিম ধৰি লওক মই চাইনটো নকৰোঁ চাইনটো ৰাখি দিছোঁ চাইন টু ফৰ্টি ডিগ্ৰী ঠিক আছে মাইনাছ এতিয়া চোৱাচোন ইয়াত আছে কিমান ফিফটি ডিগ্ৰীটো ঠিক আছে ফিফটিক মই কিবা প্ৰকাৰে ফ'ৰ্টি সাপেক্ষে কিবা লিখিব পাৰিম নেকি ফৰ্টিৰ লগত সম্পৰ্ক কৰি কিবা লিখিব পাৰিম নি ভাবাচোন ফিফটিক মই ফৰ্টিৰ লগত সম্পৰ্ক কৰি কিবা লিখিব পাৰিম নি ভাবা মই এইটো এনেকৈ লিখিব পাৰিম নিশ্চয়চোন নাইণ্টি ডিগ্ৰী মাইনাছ ফৰ্টি ডিগ্ৰী লিখিব পাৰিম নি মই ফিফটি জেগাত কি লিখিছোঁ ফিফটি জেগাত এইটো লিখিব পাৰিম নেকি নাইণ্টি ডিগ্ৰী মাইনাছ ফৰ্টি ডিগ্ৰী পাৰিম কেলৈ পাৰিম নাইণ্টিৰ পৰা ফ'ৰ্টি ডিগ্ৰী যদি মাইনাছ কৰি মই ফিফটি ডিগ্ৰীয়ে পাম কথাটো বুজি পাইছানে তেন্তে মই ফিফটি জিগি ডিগ্ৰী জেগাত কি লিখিলোঁ নাইণ্টি মাইনাছ ফ'ৰ্টি ডিগ্ৰী এতিয়া ওপৰলাইনটো চোৱা আমি মই ওপৰলাইনটোত কি লিখাইছোঁ আমি যদি নাইণ্টিৰ পৰা বিয় কৰাৰ সময়ত যদি কোনটো একে ৰাখোঁ তেন্তে অনুপাতটো চেঞ্জ হ'ব কোনটো যদি একে ৰাখোঁ অনুপাতটো চেঞ্জ হ'ব আৰু কোনটো যদি চেঞ্জ কৰোঁ তেন্তে অনুপাতটো চেঞ্জ নহয় এতিয়া চাচোন ফিফটি ডিগ্ৰী আছিলে মই ফিফটি জিগি জেগাত কি লিখিলোঁ আকৌ নাইণ্টি মাইনাছ ফ'ৰ্টি ডিগ্ৰী লিখিলোঁ মানে এই মেইন পাছৰে পাৰ্টটো চাব লাগে আছিলে ফিফটি ডিগ্ৰী মই লিখিলোঁ ফ'ৰ্টি ডিগ্ৰী মানে কোনটো কি কৰিছোঁ চেঞ্জ কৰিছোঁ কোনটো ফিফটি আছিলে মই কি লিখিলোঁ ফ'ৰ্টি লিখিলোঁ পাছৰ পাতটো তেন্তে মই ইয়াত কি কৰিম অনুপাতটো চেঞ্জ কৰিম নে নকৰোঁ অনুপাতটো চেঞ্জ নকৰোঁ তেন্তে ইয়াত কচে হৈ থাকিব কথাটো বুজি পোৱা নাই মানে কছটো কচে হৈ থাকিলে আৰু নাই ফিফটি জেগাত কি লিখিলোঁ নাইণ্টি মাইনাছ ফৰ্টি ডিগ্ৰী লিখিলোঁ ঠিক আছে এতিয়া মই এতিয়া কি কৰিব পাৰিম ছাৰ তোমালোকে জানা কি জানা ছাইন ফৰ্টি ডিগ্ৰী মাইনাছ এতিয়া কছ নাইণ্টি মাইনাছ ফৰ্টি মানে কি লিখিব পাৰিম এতিয়া আমি ফৰ্মুলা কি জানো ছাইন নাইণ্টি ডিগ্ৰী মাইনাছ এ এইজোগাড়ী কচ জানো কছ এ তাৰ ওল্টাটো কি আছিলে কছ নাইণ্টি ডিগ্ৰী মাইনাছ এ এ জেগাটো চাইন এ ইয়াতে এতিয়া ইয়াত চোৱাচোন কছ নাইণ্টি ডিগ্ৰী মাইনাছ এ জেগাত ধৰি লোৱা ফৰ্টি ডিগ্ৰী আছে ঠিক আছে তেন্তে এইটো মই কি লিখিব পাৰিম এই জেগাত এইটো ফৰ্টি ডিগ্ৰী তেন্তে এইটো কি লিখিব পাৰিম চাইন এ এ মানে কিমান ফৰ্টি ডিগ্ৰী মানে ইয়াত জেগাত এই গোটেইখিনি জেগাত মই কি লিখিব পাৰিম চাইন ফ'ৰ্টি ডিগ্ৰী লিখিব পাৰিম কেলৈ লিখিলোঁ গম পালানে কাৰণ এই ফৰ্মুলা মতে হয়নে এই ফৰ্মুলাটো মতে তেন্তে কি হ'ল ইয়াতে ছাইন ফ'ৰ্টি ফাইভ যদি ছাইন ফৰ্টি ফাইভ বিউ হৈ যায় আনচাৰ কিমান পাম জিৰ' পাম তেন্তে গোটেই ভেল্যুখিনি কি পালোঁ জিৰ' পালোঁ ইয়াত এটাই কথা মন কৰিবা আমি চোৱা ইয়াত ফিফটি ডিগ্ৰী আছিলে কিন্তু নাইণ্টি ফাইভ বিকোৱা সময়ত কোনটো কি কৰিলোঁ চেঞ্জ কৰিলোঁ ফৰ্টি ডিগ্ৰী কৰিলোঁ তেন্তে অনুপাতটো চেঞ্জ নহয় হয় মই লিখাই থৈছোঁ ওপৰত আৰু যদি ইয়াত কোনটো যদি একেই ৰাখিলোঁ হয় মই ফিফটিয়েই ৰাখিলোঁ হয় তেন্তে অনুপাতটো কি হ'ল নে চেঞ্জ হ'লহেঁতেন কথাটো বুজি পাইছেনে ফিফটি ফিফটিয়ে ৰাখিলোঁহেঁতেন তেন্তে অনুপাতটো চেঞ্জ হ'লতে এতিয়া নেক্সট উদাহৰণটো চোৱা নেক্সট উদাহৰণটো কি লিখিছোঁ মই ছাইন ফিফটি ডিগ্ৰী ডিভাইডেড বাই কছ ছেভেণ্টি ফাইভ ডিগ্ৰী কি লিখিছোঁ মই ছাইন ফিফটিন ডিগ্ৰী ডিভাইডেড বাই কছ ছেভেণ্টি ফাইভ ডিগ্ৰী আৰু মই অলপ আগত কি ক'লোঁ যদি দুটা অনুপাত থাকে তেন্তে তাৰ যিকোনো এটাহে অনুছেঞ্জ কৰিম ইয়াত দুটা অনুপাত আছে এটা ছাইনৰ অনুপাত আনটো কছৰ অনুপাত মই তেন্তে ইয়াৰ পৰা এটাহে চেঞ্জ কৰিম যিকোনোতো কৰিব পাৰা তুমি ওপৰতো কৰিব পাৰা বা তলতো চেঞ্জ কৰিব পাৰা ধৰি লোৱা মই ওপৰতো নকৰোঁ ওপৰতো ছেইম ৰাখোঁ ছাইন ফিফটি ডিগ্ৰী মই কোনটো চেঞ্জ কৰিম তলতো এতিয়া চোৱা মই চেভেণ্টি ফাইভক ফিফটি সাপেক্ষে লিখিব পাৰিম নেকি কিবা ছেভেণ্টি ফাইভক ফিফটি সাপেক্ষে লিখিব পাৰিম নেকি ভাবা কেনে লিখিব পাৰিম নাইণ্টি ডিগ্ৰী মাইনাছ ফিফটিন ডিগ্ৰী হয়নে নহয় তোমালোকে কিনাত কৰিছোৱা নাইণ্টি সম্পৰ্ক হ'বই হয় সদায় যিকেইটা অনুপাত দিয়া থাকিবই এইকেইটা ফৰ্মুলাত পৰিব হ'লে সদায় সম্পৰ্কটো মিলিবই তেনেকৈ মিলাই আনচাৰ কুৱেশ্যনবোৰ ইয়াত বনে ঠিক আছে নাইণ্টিৰ পৰা যদি ফিফটি ডিগ্ৰী যদি মাইনাছ কৰোঁ মই ছেভেণ্টি ফাইভে পাম হয়নে নহয় চোৱা হয় তেন্তে মই কি কৰিলোঁ ছেভেণ্টি ফাইভৰ জেগাত কি লিখিলোঁ নাইণ্টি মাইনাছ ফিফটিন ডিগ্ৰী কিন্তু এতিয়া ওপৰত আছিলে কিমান চোৱা ছেভেণ্টি ফাইভ ডিগ্ৰী আছিলে ওপৰত কিমান আছিলে ছেভেণ্টি ফাইভ ডিগ্ৰী কিন্তু মই কি লিখিলোঁ নাইণ্টি মাইনাছ ফিফটি ডিগ্ৰী তেন্তে কোনটো চেঞ্জ কৰিছোঁ কোনটো চেঞ্জ কৰিছোঁ নে চেভেণ্টি ফাইভ আছিলে কিন্তু মই ফিফটিন লিখিলোঁ কোনটো চেঞ্জ কৰিলে অনুপাতটো কি হ'ব চেঞ্জ নহয় কোনটো চেঞ্জ কৰিলে অনুপাতটো কি হ'ব চেঞ্জ নহয় তেন্তে হ'ব ইয়াত কছেই থাকিব কছ আছিলে কছেই থাকিব কথাটো বুজি পালা নাই এইটোতে বহুত লয় ভুল কৰি দিয়ে এইটোতে ভুল কয় কোনটো চেঞ্জ কৰিলে ইয়াত ছেভেণ্টি ফাইভ আছিলে কিন্তু পাছৰ কোনটো মই কিমান লিখিলোঁ ছেভেণ্টি ফাইভ ন লিখা ফিফটিন লিখিছোঁ মানে কোনটো চেঞ্জ কৰিলে অনুপাত চেঞ্জ নহয় তেন্তে এতিয়া চোৱা এতিয়া চাইন ওপৰত হ'ব ফিফটিন ডিগ্ৰী এতিয়া এইটো এইটো তলতো ফৰ্মুলা পৰিলে কি ফৰ্মা পৰিলে কছ নাইণ্টি ডিগ্ৰী মাইনাছ ফিফটিনত ধৰি লোৱা এ ধৰি লোৱা নাইণ্টি ডিগ্ৰী মাইনাছ এ মানে কি চাইন এই ইয়াক কিনা লিখিও ধৰিছোঁ ফৰ্মুলাখিনি আজি যে পঢ়িছিলোঁ এতিয়া ইয়াৰ জেগাত মই কি লিখিব পাৰিম চাইন কিমান লিখিব পাৰিম ফিফটিন ডিগ্ৰী লিখিব পাৰিম এটা চাইন চাইন কেঞ্চেল কৰিলে কিমান থাকিব ওৱান থাকিব কথাটো বুজি পালেনে সদায় মন কৰিবা এইটো কথা এইটোতে মনত এই লাইনটো এনেও মনত ৰাখি থ'ব যিসকলে বুজি পালে ভালেই কথা বাৰু যিসকলে অকণমান অসুবিধা পোৱা অংকত এই লাইনটো অলপ মনত ৰাখি থ'বা কি নাইণ্টিৰ পৰা বিয়োগ কৰা সময়ত যদি কোনটো যদি চেঞ্জ কৰোঁ তেন্তে অনুপাতটো চেঞ্জ নহয় আৰু যদি কোনটো যদি চেঞ্জ নকৰোঁ তেন্তে অনুপাতটো চেঞ্জ হ'ব সেইটোৱে কথা ইয়াত চোৱা ফিফটি ডিগ্ৰী আছিলে কিন্তু বিয়োগ কৰা সময়ত এই আগৰ পাতো নহয় পাঁচৰ পাতটো চাবা পোন্ধৰ কৰিলোঁ মানে কোনটো চেঞ্জ কৰিছোঁ তেন্তে অনুপাত কছেই থাকিব ইয়াত বহুত লাগিছিলে কি কয় ইয়াত চাইন লিখি দিওঁ গোটেই অংকটো খেলি মেলি হৈ যায় ইয়াত চাইন লিখি দিওঁ ঠিক আছে এইটো নহয় ইয়াত কছ হ'ব ক্লিয়াৰ এতিয়া নেক্সট মই তোমালোকৰ কিতাপত থকা উদাহৰণ নটো কৈ দিম উদাহৰণ নটোত কি কৰিছে টেন ছিক্সটি ফাইভ ডিভাইডেড বাই কট টুৱেণ্টি ফাইভৰ মান উলিওৱা মানে এই ৰাখিটো মান উলিয়াব লাগে ইয়াৰ ইয়াক ইভেলুৱেট কৰিব লাগে ইংলিছত ক'ব গ'লে হয়নে ইয়াতো চোৱাচোন কেইটা অনুপাত আছে টেন ছিক্সটি ফাইভ এটা অনুপাত আৰু আনটো কি দিয়া আছে কট টুৱেণ্টি ফাইভ এনেকৈ দুটা অনুপাত থাকিলে কি কৰিব লাগে বুলি ক'লোঁ এটা অনুপাত চেঞ্জ কৰিব লাগে আনটো কৰিব নালাগে হয়নে ধৰি লোৱা মই যিকোনো এটা তলতো কৰিব লাগিব বা ওপৰতো কৰিব লাগিব বুলি কথা নাই তুমি তলতো চেঞ্জ কৰিব পাৰা বা ওপৰতো চেঞ্জ কৰা তোমাৰ মনৰ কথা মই ধৰি লোৱা ওপৰতো একে ৰাখিছোঁ টেন ছিক্সটি ফাইভ তলত মই কি লিখিব পাৰিম তলত পঁচিছৰ জেগাত পঁচিছৰ জেগাত কি লিখিব পাৰিম ভাবা ছিক্সটি ফাইভৰ সাপেক্ষে কিবা লিখিব পাৰিম নিশ্চয় যদি মই নাইণ্টি মাইনাছ নাইনটি ডিগ্ৰী মাইনাছ ছিক্সটি ফাইভ লিখোঁ হ'ব নিশ্চয়চোন নাইণ্টি ডিগ্ৰীৰ পৰা ছিক্সটি ফাইভ বিয়োগ কৰিলে কিমান হ'ব চোৱা পাঁচ থাকিব ইয়াত থাকিব আঠ দুই টুৱেণ্টি ফাইভ থাকিব হয়নে মানে টুৱেণ্টি ফাইভৰ জেগাত মই কি লিখিলোঁ তেন্তে নাইণ্টি ডিগ্ৰী মাইনাছ ছিক্সটি ফাইভ ডিগ্ৰী লিখিলোঁ মন কৰা ভালকৈ মন কৰা ওপৰতো ছেইম ৰাখিছোঁ টেন ছিক্সি ফাইভ এতিয়া এ টুৱেণ্টি ফাইভৰ জেগাত কি লিখিলোঁ নাইণ্টি মাইনাছ ছিক্সটি ফাইভ লিখিলোঁ নাইণ্টি পৰা ছিক্সটি ফাইভ গ'লে টুৱেণ্টি ফাইভ থাকিব এতিয়া কি কৰিছোঁ চাও ওপৰত আছে টুৱেণ্টি ফাইভ ডিগ্ৰীগ্ৰীগ্ৰীগ্ৰীগ্ৰীগ্ৰী এইটো এই ধৰি লোৱা এই ইয়াত এইটো এই মানে ওপৰত টুৱেণ্টি ফাইভ ডিগ্ৰী আছে কিন্তু মই সেইটো কি কৰিলোঁ ছিক্সটি ফাইভ কৰিলোঁ মানে এংগুলটো কি কৰিছোঁ চেঞ্জ কৰিছোঁ নাইণ্টি পৰা বিয়োগ কৰা সময়ত মই এংগুলটো কি কৰিছোঁ চেঞ্জ কৰিছোঁ প্ৰথমতে আছিলে পঁচিছ মই কৰি দিলোঁ পয়ষষ্ঠি এংগুলটো চেঞ্জ কৰিছোঁ তেন্তে অনুপাতটো চেঞ্জ হ'বনে নহয় নহয় এংগুল চেঞ্জ কৰিলে অনুপাত চেঞ্জ নহয় এই লাইনটো যে লিখাইছিলোঁ সেইটো তেন্তে মই কট কটেই হৈ থাকিব এইডোখৰ এতিয়া মিষ্টেক কৰি দিয়ে চব ল'ৰা ছোৱালীয়ে এইডোখৰতে মিষ্টেক কৰি দিয়ে মেক্সিমাম ল'ৰা ছোৱালীয়ে চব বুলি ক'লে ভুল হ'ব মেক্সিমাম ল'ৰা ছোৱালীয়ে এইডোখৰতে মিষ্টেক কৰি দিয়ে ঠিক আছে তাৰপিছত মই এতিয়া কি লিখিম চা টেন ওপৰতটো ছিক্সটি ফাইভ ডিগ্ৰী হৈ থাকিব এতিয়া তলত এতিয়া কি হ'ব এতিয়া ফৰ্মুলা কি পঢ়িছিলোঁ নাইণ্টি ডিগ্ৰী টেন নাইণ্টি ডিগ্ৰী মাইনাছ এই যোগেটো কি লিখিছিলোঁ কট এ তাৰ ওল্টা ফৰ্মুলাটো কি আছিলে কট নাইণ্টি ডিগ্ৰী মাইনাছ এ ইজিকেল টু টেন এ এতিয়া এই ফৰ্মুলাটোত পৰিছে নিশ্চয় পইচা নে ক'ত বুজিছে নাইণ্টি ডিগ্ৰী মাইনাছ এ জেগাত কিমান আছে ছিক্সটি ফাইভ তেন্তে এইটো মই কি লিখিব পাৰিম টেন কি লিখিব পাৰিম এইটো এ নহয় ছিক্সটি ফাইভ লিখিব পাৰিম হয়নে তেন্তে মই ইয়াত কি লিখিম টেন ছিক্সটি ফাইভ ডিগ্ৰী হয়নে তেন্তে টেন তেনে তেনে কেঞ্চেল কৰিলোঁ কিমান পাম আনচাৰ ওৱান ঠিক আছে তুমি এইটো এনেকৈ কৰিলেও হ'ব বাট যদি কিছুমানে ভাবিছা মই তলতো চেঞ্জ নকওঁ ওপৰতো চেঞ্জ কৰে তেনেকৈ কৰিলেও হ'ব তেনেকৈও দেখাই দিছোঁ মই মই যেনিবা ওপৰতো চেঞ্জ কৰ একেটা আনচাৰ ওলাব ধৰি লোৱা মোৰ আছে টেন ছিক্সটি ফাইভ ডিগ্ৰী ডিভাইডেড বাই কট টুৱেণ্টি ফাইভ ডিগ্ৰী মই কি কৰিছিলোঁ এই প্ৰথমবাৰ তলৰ মানটো চেঞ্জ কৰিছিলোঁ এইবাৰ ওপৰতো কৰিম আৰু সদায় কিন্তু দুটা চেঞ্জ কৰি দিলে নোলায় কিন্তু তুমি তোমাৰ গংগটো সেইডোখৰতে ফচি যাব আমাৰ দুটা থাকিলে এটা অনুপাতহে চেঞ্জ কৰিম এতিয়া দুটা আছে নহয় এটা অনুপাত চেঞ্জ কৰিম মই আগতো তলতো কৰিছিলোঁ এইবাৰ ওপৰতো কৰি দেখাম মানে তলতো ছেইম থাকক কট টুৱেণ্টি ফাইভেই থাকক ঠিক আছে এতিয়া ওপৰতো মই কি লিখিম চোৱা ছিক্সটি ফাইভ প্ৰথম ছিক্সটি ফাইভটোক মই তুমি টুৱেণ্টি ফাইভৰ সাপেক্ষে লিখিব পাৰা নি ভাবাচোন ছিক্সটি ফাইভ আৰু টুৱেণ্টি ফাইভৰ সাপেক্ষে পাৰিম কেনেকৈ পাৰিম নাইণ্টি ডিগ্ৰী মাইনাছ যদি টুৱেণ্টি ফাইভ ডিগ্ৰী কৰোঁ সদায় এইটো সম্পৰ্কত পৰিবই সদায় পৰিব এনেকুৱা ধৰণৰ অংকপথ সম্পৰ্ক পৰিব সেইটো চিন্তা কৰিব নালাগে এতিয়া চোৱা নাইণ্টি বা টুৱেণ্টি ফাইভ বিয়োগ কৰি চোৱা নাইণ্টি ফাইভ টুৱেণ্টি ফাইভ বিয়োগ গ'লে কিমান হ'ব পাঁচ থাকিব ইয়াত ইয়াত থাকিব আঠৰ পৰা বি গ'লে ছয় ছিক্সটি ফাইভ থাকিব হয়নে মই তলতো চেমি ৰাখিছোঁ তলতো একো কথা নাই ওপৰতো চোৱা এতিয়া ছিক্সটি ফাইভৰ জেগাত মই কি লিখিলোঁ নাইণ্টি মাইনাছ টুৱেণ্টি ফাইভ এতিয়া আগৰ লাইনটো মনত পেলোৱা নাইণ্টিৰ পৰা বিয়োগ কৰাৰ সময়ত মই কোনটো কি কৰিছোঁ পয়ষষ্ঠি আছিলে কিন্তু পচিছ কৰিলোঁ কোনটো কি কৰিছোঁ চেঞ্জ কৰিছোঁ আৰু কোনটো চেঞ্জ কৰিলে অনুপাত চেঞ্জ হ'বনে নহয় নহয় টেন টেনেই থাকিব কথাটো বুজি পালা নাই নাইণ্টিৰ পৰা বিয়োগ কৰা সময়ত আছিলে ছিক্সটি ফাইভ মই কোনটো চেঞ্জ কৰিলোঁ পচিছ কৰিলোঁ তেন্তে কোন চেঞ্জ কৰিলে অনুপাত চেঞ্জ নহয় টেন ওপৰত আছিলে তেনেই হৈ থাকিব এতিয়া ফৰ্মুলাত পৰিলে কি ফৰ্মুলা টেন নাইণ্টি মাইনাছ নাইণ্টি ডিগ্ৰী মাইনাছ এই সিজুকেলো কি কটেই মানে ইয়াত এ ভেলু কিমান আছে টুৱেণ্টি ফাইভ আছে তেন্তে টেন নাইণ্টি মাইনাছ টুৱেণ্টি ফাইভ ইজিকেলি কি হ'ব কট টুৱেণ্টি ফাইভ ক্লিয়াৰ ডিভাইডেড বাই কট টুৱেণ্টি ফাইভ কট কট কেঞ্চেল গ'ল দুইটা একেই যিহেতু ওৱান আনচাৰ একে পালানে ইয়াত ওৱান পাইছোঁ ইয়াত ওৱান পাইছোঁ দুটা পদ্ধতিয়ে শুদ্ধ তুমি ওপৰতো চেঞ্জ কৰিলে হ'ব বা তলতো চেঞ্জ কৰিলে হ'ব দুটাই শুদ্ধ ঠিক আছে মই ইয়াৰ পাছৰ ভিডিঅ'টোত এক্সাৰচাইজ এইট পইণ্ট থ্ৰী ডিছকাছ কৰিম যিসকলে এই ভিডিঅ'টো ভাল পালে তোমালোকে ভিডিঅ'টো লাইক কৰিবা চেনেলটো ছাবস্ক্ৰাইব কৰা তোমালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিবা আৰু কিবা সুধিবলগীয়া থাকিলে কমেণ্ট ছেকশ্যনত সুধিব পাৰিবা ধন্যবাদ